নমস্কাৰ বন্ধু বান্ধৱীসকল, আশা কৰোঁ আপোনালোক সকলো ভালে আছে আৰু ময়ো ভালে আছোঁ। মই আজি মোৰ বোৱা কাপোৰবিলাক দেখাম আৰু কেইযোৰমান বেছি মোক কাৰোবাক যদি লাগে কমেণ্ট কৰবি। এইযোৰ হৈছে ৰাজলক্ষীৰ বগা কৰিশ্মা পাতটো বুই দিছোঁ, এইটো হৈছে আচলটো, এইটো পতিটো, পতিটো ধুনীয়াকৈ বুই দিছোঁ। এইযোৰ মই বেচিম কাৰোবাক যদি লাগে। এইখন মেখেলাখন, মেখেলাখন এইযোৰ হৈছে হালধীয়া, এইযোৰ হৈছে হালধীয়া, হালধীয়া এই ৰাজলক্ষীটো, ৰাজলক্ষীৰ এইটো হৈছে চাদৰখন, গোটেই গাতে ধুনীয়াকৈ দি থোৱা আছে। কৰিশ্মা পাতটো বুই দিছোঁ ৰাজলক্ষীৰ। এইখন হৈছে বগাত, বগাত ঘিউ ৰঙৰ পাত বুই দিছোঁ। এইটো এইটো আচলটো, এইটো আচলটো মেখেলাখন হৈছে, এইখন মেখেলাখন আৰু খুলি দেখুওৱা নাই। আৰু একযোৰ কাপোৰ বেচিম, মই এইযোৰ কাপোৰ বেচিম, এইযোৰ ৰাজলক্ষীৰ পদ্মিনী পাতটো বুইছোঁ, এইটো আচলটো, এইখিনি গাত, এইটো এইটো গাত, আৰু এইখন মেখেলাখন, এইখন মেখেলাখন, এইযোৰ বেচিম মই, আৰু একযোৰ বেচিম, এইযোৰ একযোৰ বেচিম, মই নিজ হাতে বওঁ। এইখন হৈছে চাদৰ, এইখন চাদৰ, এইখিনি আচলখিনি আৰু গোটেই গাতে এনেকুৱাকৈ আছে, গোটেই গাতে দি দিছোঁ। এইযোৰ বেচিম, কাৰোবাক যদি লাগে কমেণ্ট কৰি জনাবি। এইখন চাদৰখন, এইখন হৈছে কমলা ৰঙৰ, এইটো আচলটোতো বেলেগ আছে, বুটাটো দু ৰাজলক্ষীত কৰিশ্মা পাত বুইছোঁ। এইটো এইখন চাদৰখন, মেখেলাখন হৈছে, এইখন এইখন হৈছে কাপোৰ পাত, এইখন হৈছে ৰঙাত, মই ৰাজলক্ষী ৰঙাত লুধিয়ান পাত বুই দিছিলোঁ এইখনত, এইটো আচলটো। মই চব জুলুম গাঁঠি হ'লে থৈ দিছোঁ। কাপোৰ বাৰু দেখাব লাগিল, বোৱা কাপোৰ বহুত আছে, কিন্তু ধৰা বহুত নেটখা, অলপ দেখাম আ। এইটো হৈছে মাছাজৰ, এইটো হৈছে মাছাজৰ, এইখন চাদৰ গোটেই খুলি দেখুওৱা নাই, তাৰমানে গোটেই গাটো উকা হৈ আছে, উকা কৰি থৈছোঁ। এইটো হৈছে আচলটো, এইখন হৈছে মেখেলাখন, এইটো যোৰা, এইটো অকল মাছাজত মাছাজৰ বোৱা। আৰু এটা দেখাওঁ, এইখন হৈছে, এইখন হৈছে বোৱা হেৰি আপেলত, আপেল আপেল ৰঙৰে পাত বুই দিছোঁ। এইখন এইটো এটা যোৰা, এইখন মেখেলাখন, আৰু বহুত কাপোৰ আছে, ক'তনো কিমান দেখাম, বহুত নেট খাওঁ বাৰু। আৰু এইযোৰ একযোৰ, এইযোৰ হালধীয়াত মই ঘৰ ঘৰকৈ হেৰি কৰিছোঁ, এইবিলাক ৰুলেক্স পাই দিছোঁ। আৰু শালত আছে কাপোৰ বৰ্তমান, দেখাম আপোনালোকক কটাৰ পাছত। এইযোৰ একযোৰ, এইটো পতি খুৱাই দিছিলোঁ মই, এইটো পতি, আৰু মেখেলাখন বাৰু, এইখন আৰু নেট খাওঁ বাৰু, ইমান আছে বোৱা কাপোৰ, আৰু বেলেগ ধৰ এক্সট্ৰা মেখেলা, এক্সট্ৰা চাদৰ, এনেকৈ বহুত আছে। কাৰোবাক যদি এক্সট্ৰা চাদৰ লাগে, বোৱা বগা এক্সট্ৰা মেখেলা লাগে, মোক কমেণ্ট কৰি জনাবি, মই বুই দিব পাৰিম।